গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো। সদায় লৈ অহাৰ দৰে আজি জানুৱাৰী মাহৰ 29 তাৰিখ বুধবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1426 ভাস্কৰাধ্য আৰু 1941 শতাব্দৰ জানুৱাৰী মাহৰ 29 তাৰিখ বুধবাৰ। গাথাপ মাথো চান হয় আজি, লগতে শ্ৰী শ্ৰী গণেশ পূজা হয় আজি। মফজুল হুছেইনৰ জন্মদিন আৰু তিথি শুক্লা চতুৰ্থী তিথি। নক্ষত্ৰ পূৰ্বভাদ্ৰ পদ নক্ষত্ৰ। জন্মৰাশি মীন ৰাশি। জন্মৰাশি আজি সূৰ্য উদয় হ'ব 6:23 আৰু সূৰ্য অস্ত যাব 4:59। তেতিয়াহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত আৰ্থিক উন্নতি দেখিবলৈ পোৱা যায় আৰু নতুন যোগাযোগৰ সম্ভাৱনাও দেখিবলৈ পোৱা যায়। অংশীদাৰী ব্যৱসায়ীসকলৰ কাৰণে আজিৰ দিনটোৰ ব্যস্ততা বৃদ্ধি হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ জটিলতা হ'ব পাৰে আৰু প্ৰেমত আজি শুভ দেখিবলৈ পোৱা যায়। পোহনীয়া জীৱ জন্তুৰ ঘৰত হানি হ'ব পাৰে, তাৰ প্ৰতি অকণমান লক্ষ্য ৰাখিব। ৰাজনৈতিক ক্ষেত্ৰত আজি অলপ সংযত হ'ব লাগিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আশাৰ বতৰা লৈ অহা দেখিবলৈ পোৱা যায়। পিতৃ মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নতি দেখিবলৈ পোৱা যায়। চুবুৰীয়াৰ লগতো সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হ'বলগীয়া হ'ব পাৰে। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে 2 মত বিৰোধ হ'ব পাৰে আৰু দাম্পত্য জীৱনত আজিৰ দিনটোৰ সুখ শান্তিৰ মাজেৰে পাৰ কৰিবলৈ সক্ষম হ'ব। নতুনকৈ যান বাহন ক্ৰয় কৰিব বিচাৰিলে আজি সুন্দৰভাৱে আপোনালোকে যান বাহন ক্ৰয় কৰিব পাৰে। ইয়াৰ পিছতে আহিছোঁ আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্ম স্থায়ী সিদ্ধান্ত লাভ কৰিব পাৰিব আৰু স্থায়ী সিদ্ধান্ত ল'ব পাৰে। নিবনুৱাসকলৰ কাৰণে কৰ্মলাভৰ যোগ দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যায়। আৰ্থিক ক্ষেত্ৰত উন্নতি আছে। বিদ্যাত শুভ দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। পিতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। কাৰ্যকৰী পৰিকল্পনাৰ সুন্দৰভাৱে সিদ্ধি হ'ব। ভ্ৰমণ কৰিব ইচ্ছা কৰিলে অলপ সাৱধানতা অৱলম্বন কৰিব লাগিব। প্ৰেম প্ৰীতিৰ দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সন্তানক লৈ সামান্য চিন্তা হৈ থাকিব পাৰে আজি আপোনালোকৰ। গাখীৰ ব্যৱসায়ীসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব আৰু নাটকৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ ধাউতি বহা দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ কিছু ক্ষেত্ৰত ব্যস্ততা বৃদ্ধি হ'ব পাৰে আৰু মনটো সামান্য আজি আপোনালোকৰ আশাবাদী দেখিবলৈ পোৱা যাব। ইয়াৰ পিছতে আহিছোঁ আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শিল্পী সংস্কৃতিৰ লগত জড়িত লোকসকলৰ কাৰণে আজি প্ৰতিভা বিকাশ ঘটিব পাৰে। সন্তানৰ কাৰণে কৰ্মত আজি আপোনালোকে আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যাব। নতুন প্ৰতিষ্ঠিত ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজিৰ দিনটোৰ শুভ বুলি ক'ব পৰা যায়। প্ৰেমত আনন্দ হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যাব। বিদ্যাৰ্থীসকলে আজি অলপ মনোযোগ দিব লাগিব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা লোকসকলৰ কাৰণে দিনটোৰ খুব শুভ হিচাপে পাৰ হ'ব। চাকৰিয়ালসকলৰ কিছু ক্ষেত্ৰত ব্যস্ততা বৃদ্ধি হ'ব পাৰে। নতুনকৈ যান বাহন ক্ৰয় কৰিব বিচাৰিলে আজি সুন্দৰভাৱে আপোনালোকে যান বাহন ক্ৰয় কৰিব পাৰে। লগতে মাটি বাৰী ক্ৰয় কৰিব বিচাৰিলেও ক্ৰয় কৰিব পাৰে। ঘৰুৱা পৰিৱেশত পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব আৰু কাৰ্যকৰী পৰিকল্পনাৰ সিদ্ধি হ'ব আৰু ভাল যোগাযোগৰ সম্ভাৱনা আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব। ইয়াৰ পিছতে আহিছোঁ আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ভাই ভনীৰ পৰা আদৰ পোৱা দেখিবলৈ আজি আপোনালোকক পোৱা যায়। দিনটোত ধনক লৈ আপোনালোকৰ কষ্ট হ'ব পাৰে, মানে টকা পইচাক লৈ আজি সামান্য কষ্ট হ'ব পাৰে। প্ৰেমত সতৰ্ক হৈ চলিবলৈ চেষ্টা কৰিব, নহবা প্ৰেম বিচ্ছেদ হোৱাৰ যোগ দেখিবলৈ পোৱা যায়। পুৰণি শত্ৰুৱে আজি কিছু পৰিমাণে ক্ষতি কৰিব পাৰে, তাৰ প্ৰতি অকণমান লক্ষ্য ৰাখিব। বিদ্যাত বাধা দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰত দিনটোৰ খুব শুভ হিচাপে পাৰ হ'ব আৰু ওচৰ চুবুৰীয়াৰ লগত দিনটোৰ আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব।
খেল ধেমালি করা লোকসকলের কারণে দিনটোৰ অনুকূল হিসাবে পার হব আৰু ধর্মীয় অনুষ্ঠানত আজিৰ দিনটোৰ যথেষ্ট নিষ্ঠা বৃদ্ধি হওয়া দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলের কারণে দিনটোৰ অনুকূল হিসাবে পার হব আৰু ঘৰত কাৰোবাৰ বিবাহৰ কথা আজি আপোনালোকে আলোচনা কৰি চাব পাৰে। ঠিকা কৰা লোকসকলে অলপ সাবধানতা অবলম্বন কৰিব। ঘৰত অতিথি আলহীৰ আগমন আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ উচ্চ পদত থকা কৰ্মচাৰীসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। আৰ্থিক দিশত আয়ৰ বৃদ্ধি হ'ব, লগে লগে সঞ্চয় বৃদ্ধি হ'ব। আজি আপোনালোকৰ প্ৰতিযোগিতামূলক কামৰ আজি আপোনালোকৰ সুনাম বৃদ্ধি হ'ব, লগে লগে পুৰস্কাৰ অৰ্জন কৰিবলৈ সক্ষম হ'ব। ওচৰ চুবুৰীয়াৰ লগতো দিনটো আনন্দময়ভাৱে পাৰ হ'ব। বিদ্যাৰ্থীসকলে আজি অলপ মনোযোগ দিব লাগিব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অলপ মনোযোগ দিব লাগিব। নতুনকৈ কাম বিচাৰি থকা লোকসকল বা নিবনুৱাসকলৰ কাৰণে আজি অলপ সংঘৰ্ষ কৰিবলগীয়া হ'ব পাৰে। মনত দৃঢ়তা ৰাখিলে কৰ্মক্ষেত্ৰত যিকোনো সিদ্ধান্ত ল'ব পাৰে আজি আপোনালোকে। ইয়াৰ পিছতেই চুবুৰীয়াৰ লগত আজিৰ দিনটোৰ আনন্দময় হিচাপে আপোনালোকৰ কিছু ক্ষেত্ৰত পাৰ হোৱাও দেখিবলৈ পোৱা যাব। পতি পত্নীৰ স্বাস্থ্যৰ সামান্য দুৰ্বল হ'ব পাৰে, তাৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আয়ুৰ বৃদ্ধিৰ যোগ দেখিবলৈ পোৱা যায়। বিদ্যাৰ ক্ষেত্ৰত যশ বৃদ্ধি হ'ব। সৰু সুৰা ৰোগত আজি আক্ৰান্ত হ'বলগীয়া হ'ব পাৰে আৰু পতি পত্নীৰ স্বাস্থ্যৰ কিন্তু আগতকৈ উন্নতি দেখিবলৈ পোৱা যায়। পিতৃ মাতৃ স্বাস্থ্যৰো উন্নতি হ'ব। নিবনুৱাসকলৰ কাৰণে আশাৰ বতৰা লৈ আহিব। বিবাহ প্ৰাৰ্থীৰ বিবাহৰ ভাল যোগ নামি অহা দেখিবলৈ পোৱা যায়, নতুবা কোনোবাই আজি আপোনালোকক পচন্দ কৰিব পাৰে আৰু সেই পচন্দই বিবাহৰ ৰূপ ল'ব পাৰে। ৰাজনৈতিক ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটোৰ আনন্দময় হিচাপে পাৰ হ'ব। দাম্পত্য জীৱনত সৰু সুৰা তৰ্ক বিতৰ্কত লিপ্ত হ'ব পাৰে। ৰৈ থকা ধন বা ৰৈ থকা কাম আজি আপোনালোকৰ সমাপ্ত কৰিবলৈ সক্ষম হ'ব আৰু ঘৰতো কাৰোবাৰ বিবাহৰ কথা আজি আপোনালোকে আলোচনা কৰি চাব পাৰে। ইয়াৰ পিছতে আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ চাকৰিয়ালসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। নতুন কোনো উদ্যোগ বা ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত বিনিয়োগ কৰিব বিচাৰিলে আজি আপোনালোকে বিনিয়োগ কৰিব পাৰে। প্ৰেমত প্ৰতাৰিত হ'বলগীয়া হ'ব পাৰে, তাৰ প্ৰতি অকণমান আপোনালোকে চকু ৰাখিব। ঘৰত আলহীৰ আগমন দেখিবলৈ পোৱা যায় আৰু ঘৰখনত পাৰিলে অকণমান আজি আপোনালোকে চকু ৰাখিবলৈ চেষ্টা কৰিব। বিবাহ প্ৰাৰ্থীৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। নিবনুৱাসকলৰ আশাৰ বতৰা লৈ অহা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে আজি অলপ মনোযোগ দিব লাগিব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। প্ৰেমত আজি আপোনালোকৰ প্ৰতাৰিত হ'বলগীয়া হ'ব পাৰে। নতুনকৈ যান বাহন বা মাটি বাৰী ক্ৰয় কৰাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। কিন্তু সা সম্পত্তি বেচিবলৈ ল'লে আজি সামান্য বিবাদ সৃষ্টিও আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছতে আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মস্থানত আৰ্থিক উন্নতি দেখিবলৈ পোৱা যায় আৰু ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আৰ্থিক উন্নতিৰ গুৰুস্থানীয় ব্যক্তিৰ দ্বাৰা সহায় সহযোগিতা কৰি আজি আৰ্থিক উন্নতি কৰা দেখিবলৈ পোৱা যাব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ শুভ হ'ব। প্ৰেমত বিবাহৰ যোগাযোগ নামি আহিব পাৰে আজি আপোনালোকৰ। নিবনুৱাসকলৰ কাৰণে কিছু আশা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। পতি পত্নীৰ স্বাস্থ্যৰ সামান্য দুৰ্বল হৈ পৰিব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। সন্তানৰ পৰা ঘৰখনত আনন্দিত পৰিৱেশ এটা অনুভৱ কৰা দেখিবলৈ পোৱা যাব আৰু ভাই ভনীৰ লগত সৰু সুৰা কথাতে কাজিয়া পেচাল লগাৰো সম্ভাৱনা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিবলৈ সক্ষম হ'ব আৰু ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছতে আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত বিশেষ অসুবিধা আজি আপোনালোকৰ দেখিবলৈ পোৱা নাযায়। প্ৰাপ্য ধন আদায় কৰিব পাৰিব আজি আপোনালোকে। কৰ্মত সাফল্যতা দেখিবলৈ পোৱা যায় আৰু মৰ্যাদা বৃদ্ধি হ'ব আজি আপোনালোকৰ সামাজিক ক্ষেত্ৰত। প্ৰেমত উৎসাহ বৃদ্ধি হ'ব আৰু ৰাজহুৱা কামৰ বাবে আজি আপোনালোকৰ ব্যস্ততা কিছু ক্ষেত্ৰত বৃদ্ধি হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলে আজি অলপ সাৱধানতা অৱলম্বন কৰিব লাগিব। ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে আজি ভ্ৰমণ কৰিব পাৰে। আজি আপোনালোকৰ দূৰ ভ্ৰমণৰ যোগো দেখিবলৈ
পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰত আজিৰ দিনটোৰ আপোনালোকক কোৱা হৈছে, ইয়াৰ পিছতেই প্ৰতিপত্নীৰ স্বাস্থ্যৰ আগতকৈ উন্নতি হ'ব, কিন্তু পিতৃৰ স্বাস্থ্যৰ আগতকৈ উন্নতি হ'ব যদিও মাতৃৰ স্বাস্থ্যৰ সামান্য আজি দুৰ্বল দেখিবলৈ পোৱা যায়। প্ৰশাসনিক বিষয়াসকলৰ আজিৰ পদোন্নতিৰ আশা কৰিব পৰা যায়। আনক সহায় কৰিবলৈ গৈ আজি আপোনালোকে সামান্য বিপদৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। ইয়াৰ পিছতে আহিছোঁ আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত সামান্য অসুবিধা দেখিবলৈ পোৱা যাব বা দুশ্চিন্তা দেখিবলৈ পোৱা যাব। কৰ্মক্ষেত্ৰত অধিক ব্যস্ততা বাঢ়িব পাৰে। পাৰিবাৰিক ক্ষেত্ৰত আজি অশান্তি দেখিবলৈ পোৱা যাব পাৰে সৰু সুৰা। বিদ্যাত শুভ হিচাপে আজি পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। প্ৰেমত গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ৰাজনৈতিক ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। শৰীৰৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। পিতৃ মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নতি হ'ব যদিও প্ৰতিপত্নী স্বাস্থ্যৰ সামান্য দুৰ্বল হ'ব পাৰে। ৰৈ থকা ধন বা ৰৈ থকা যিকোনো কাম আজি আপোনালোকে আদায় কৰিবলৈ পাৰিব। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ কিবা কাম আৰম্ভ কৰিব বিচাৰিলে দুই এজনৰ ভালকৈ পৰামৰ্শ লৈহে তাৰপিছত আগভাগ ল'বলৈ চেষ্টা কৰিব। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত কিছু অগ্ৰগতি তথা পদোন্নতি দেখিবলৈ পোৱা যাব। ব্যৱসায়ত হঠাৎ লাভ বৃদ্ধি হ'ব পাৰে আজি আপোনালোকৰ। আকস্মিক ক্ষেত্ৰত আজি আপোনালোকৰ দুৰ্ঘটনা হ'ব পাৰে, তাৰ প্ৰতি অকণমান আজি অকণমান লক্ষ্য ৰাখিবলৈ চেষ্টা কৰিব। বিবাহ প্ৰাৰ্থী বিবাহৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। নিবনুৱাসকলৰ আশাৰ বতৰা ৰিঙিয়াব। পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিব লাগিব, লগতে নিজৰ স্বাস্থ্যৰ প্ৰতিও অকণমান চকু ৰাখিব পাৰিলে বেছি ভাল। ওচৰ চুবুৰীয়াৰ লগত দিনটোৰ আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব আৰু আজি আপোনালোকৰ দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে দুই এটা মত বিৰোধ হ'ব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ আশাৰ বতৰা ৰিঙিওৱা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশত আজিৰ দিনটোৰ আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব, লগে লগে দুৰ্ঘটনাৰ পৰা অলপ আজি আপোনালোকে বাচি থাকিবলৈ চেষ্টা কৰিব। ভ্ৰমণৰ ক্ষেত্ৰত দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। ইয়াৰ পিছতে আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ নতুন কৰ্মপ্ৰেৰণা দেখিবলৈ পোৱা যায় আজি আপোনালোকৰ। যৌথভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে আজি লাভৱান হোৱা দেখিবলৈ পোৱা যায়। স্বামী স্ত্ৰীৰ মাজত ভুল বুজাবুজি হ'ব পাৰে। প্ৰেমত গতানুগতিক হিচাপে পাৰ হ'ব আৰু খেল ধেমালি কৰা লোকসকলে আজি সতৰ্ক হৈ চলিবলৈ চেষ্টা কৰিব, নতুবা ভৰিত নতুবা মূৰত আপোনালোকে আজি কষ্ট পাব পাৰে। চুবুৰীয়াৰ লগত সৰু সুৰা কথাতে জামিলাত লিপ্ত হ'বলগীয়া হ'ব পাৰে। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো খুব ভাল বুলি ক'ব পৰা যায়। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে সামান্য আজি চিন্তা হ'ব পাৰে। দাম্পত্য জীৱনত আজিৰ দিনটোৰ সুখ শান্তিৰ মাজেৰে পাৰ হ'ব আৰু আজি আপোনালোকৰ স্বামী স্ত্ৰীৰ মাজত সৰু সুৰা বুজাবুজি হ'লেও দাম্পত্য জীৱনত আজিৰ ভাল বুলি ক'বই পৰা যায়। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ ৰাতিপুৱা 3 বজাত আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ বন্ধু বান্ধৱীসকল।